নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনাৰ? ভালনে? মই অন্য এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ মিঠাই, পতঞ্জলি দুধ বিস্কুটৰ। এয়া মই দুধ বিস্কুট দুপেটি লৈছোঁ। পেকেটটো ফালি পিনি মই প্লেটখনত উলিয়াই ল'ম। উলিয়াই পিনি মিক্সি জাৰত সুমিয়াই মেলি পিচি আনিমগৈ বিস্কুটখিনি। মিক্সিত পিচি মেলি মই অকণমান চালি লৈছোঁ বিস্কুটখিনি, যিহেতু গোটা গোটাও থাকিব পাৰে। গোটা গোটা থাকিলে মানে আকৌ মই মিক্সিত পিচি ল'ব লাগিব। এতিয়া মই পাউডাৰ গাখীৰ 3 চামুচমান দি লৈছোঁ। মই ইয়াতে নাৰিকল গৰা 3 চামুচমান হ'ব ইয়াতে ঢালি লৈছোঁ। এতিয়া মই এইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া মই দিম ঘিউ 2 চামুচ। ঘিউ 2 চামুচ দিয়াৰ পাছত মই এইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া মই বিস্কুটখিনি দুভাগ কৰি ল'ম। এভাগ প্লেটত থৈ লৈছোঁ মই। এতিয়া মই লিকুইড গাখীৰ দি মেলি অলপ অলপকৈ সানি ল'ম বিস্কুটখিনি। একেবাৰে দি দিয়াতে গাখীৰ দি নহ'লে ঢিলা হৈ যাব পাৰে। সেই লাহে অকণ অকণ দি মেলি মই মঠি আছোঁ। এয়া মোৰ বিস্কুটখিনি মঠা হৈ গ'ল। এতিয়া মই প্লেটত উলিয়াই থৈ দিয়া বিস্কুটখিনি উলিয়াই লৈছোঁ। ইয়াত মই ফুড কালাৰ অলপমান ব্যৱহাৰ কৰিম। ফুড কালাৰখিনি দিয়াৰ পিছত মই ভালদৰে সানি লৈছোঁ। এইখিনি এতিয়া মই গাখীৰ দি পিনি মঠি ল'ম। অলপ অলপ দিছোঁ গাখীৰ, নহ'লে আকৌ ঢিলা হৈ যাব পাৰে। এইখিনি মঠি মেলি মই এনেকুৱা আকাৰত দীঘলীয়া কৰি ল'লোঁ। কাঁহী এখন লৈ পিনি তাৰ ওপৰত মই পলিথিন এখন দি পিনি ঘিউ লগাই লৈছোঁ।
এইখিনি বিস্কুট মই পলিথিনখনৰ ওপৰত লৈ পিনি মই বেলি ল'ম এতিয়া। এয়া মোৰ বেলি মেলি হৈ গ'ল। যোনখিনি কালাৰ কৰিছিলোঁ সেইখিনি মই ইয়াৰ ওপৰতে দি দিলোঁ। এতিয়া পলিথিনখনে মই ইলুটো সিলুটো কৰি মেলি ধুনীয়া আকৃতি এটা কৰি ল'ম বিস্কুটখিনি। ধুনীয়াকৈ মিলাই লৈছোঁ মই। এয়া মোৰ হৈ গ'ল। মই এতিয়া আধা ঘণ্টামান কাৰণে ফ্ৰিজত থৈ দিম। আধা ঘণ্টাৰ পিছত মই ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি ল'ম। এইখিনি মই ধুনীয়াকৈ কাটি লৈছোঁ। চাওকচোন ইমান ধুনীয়া লাগিছে। চাওকচোন ইমান ধুনীয়া হৈ গৈছে। আপোনালোকে এনেদৰে ঘৰতে বনাই মেলি খাব পাৰিব। পূৰা হোটেলৰ নিচিনা হৈছে। খাবলৈ বহুত টেষ্টি আছিলে। মোৰ ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব।